ছোৱালীজনীক গা পা ধুই পেলাই এইবাৰ আকৌ পথাৰত চাহ পানী দিবলৈ আহিলোঁ যিহেতু আজি প্ৰথম ধান কাটিছিলে মানুহ ইমানেই বিচাৰিলোঁ একজনীও নাপালোঁ ইয়াত দেখিছোঁ ফৰিং ধৰিলোঁ আপোনালোকে ফৰিং খাই নেকে জনাবচোন ধান কটা মানুহ আজি বৌ মা আৰু দেউতাই এনেকৈ ধান কাটিয়ে আছে যিটো মানুহ পাবলৈ নাই ইয়াত দেখিছিনে বৈক এনেকৈ ফৰিং ধৰিছে বহুতে ফৰিংটো নাখায়কে যে আমি খাই হ'লে খুব ভাল পাওঁ চাটনিৰ লগতো বনাওঁ আকৌ এনেই ফ্ৰাই কৰি খাওঁ ছোৱালীজনী যেন তেনে এতিয়া হুৱাই ল'লোঁ শুৱাই পেলাই এবাৰ কি ক'লেহি তেতিয়া পেলাই ৰুটি বনাওঁ বুলি উপায় নাই হাজিৰা মানুহ থাকিলে মাহঁতে বা ভয়েদি আহে কোনোবা হাজিৰা নাই যে ঘৰৰ কেইজনীয়ে লাগি আছে আহিবলৈ মনে নাই কয় তাৰমানে মই তাক এতিয়া মাজে সময়ে এনেকৈ ৰুটি চুটি বনাই দিওঁ এনেকৈ ঘৰত থকা দেখি তাৰমানে মোকে ৰুটি বনাব বুলি দিলে যে এয়া আটা লৈ লৈছোঁ এইবাৰ ৰুটি বনাওঁ ৰুটি বনাই আকৌ চাহ দিবগৈ লাগিব ভাজি ভাজি নবনাওঁ তাৰমানে গৰুৰ লগত চাহ লগত এনেকৈ ৰুটি দি দিমগৈ খাব আৰু অকণ তেল সৰহকৈ দি দিম খাই ভালে লাগে নহয় এনেকৈ চাহৰ লগতে ৰুটিটো খাব আৰু ইমান বনাই থাকিম নোৱাৰি নহয় ইমানকৈ বনাব আৰু কাইলৈৰ পৰা যিটো হাজিৰা মানুহ আহিব কাইলৈৰ পৰা ভাত বনাবলৈ সিহঁতি আহিব মই ভাত চাত বনাই থাকিব নোৱাৰি তাৰমানে ইমান মানুহলৈ ভাতটো বনাব নেকি কেতিয়াবা ঘৰৰ মানুহে ভাতটো বনাই দিওঁ আৰু নবনোৱা নহয় কিন্তু কি হয় যে কাইলৈ মানুহ আহিব যে একেনে সিহঁতি আহিব আৰু কিবা কিবি শাক চাক বনাব আজি ঘৰকেইটা দেখি আৰু ৰুটি বনাব লাগেই নহয় উপায় নাই আৰু ঘৰখীয়া এনেকুৱাই আৰু ছোৱালীজনী আকৌ উঠিলে আকৌ মাহজ নিব কে যাওঁ যাওঁ ক'ব নহয় সেয়াই দিনটো আজি আৰু যেন তেনে আটাটো মঠি ল'লোঁ আৰু দেই এইবাৰ বেলিবহে নোৱাৰোঁ যে বেলিবলৈ তাৰমানে কি হয় যে ভাৰত পাকিস্তানৰ মেপখনেই হয়গৈ এইফালে বাহিৰতো মিষ্ট্ৰি মেচিনৰ আৱাজ তাৰমানে আজি মকলচটো গৰম হৈ গৈছেগৈ কলফালে থাকি পেলাই বেলি লওঁচোন বাৰু কি হয় ৰুটি বেলি হ'ল কি এইবাৰ কেৰাহীত তেল দিছোঁ এবাৰ বনাওঁ আৰু অঁ এইফালে দেৰিয়ে হৈছেগৈ নহয় পতাপত বনাবলগীয়া হৈছেগৈ লাগে দুটা বজাত আকৌ তাৰমানে দেৰিয়ে দেটামান বজাত খাব দিব লাগিছিলে দুটা বজাত এতিয়া বেছি দেৰি হৈ গৈছেগৈ ভোকে লাগিছেগৈ ৰাতিপুৱাই যোৱা নহয় সেইকাৰণে ৰুটিকখন পতাকাওতো এনেকৈ বনাই লওঁ আৰু বনাই পেলাই আকৌ দিবগৈ লাগিব নে আহে নে সুধিব লাগিব এতিয়া ৰান্ধনিবোৰ চবৰে বোলে ধান কাটি পেলাই এবাৰ কঁকাল বিষ কাৰোবাৰ হাত বিষ সেইকাৰণে নিজেই ৰান্ধনী লাগি দিছোঁ অকণ যোগালি বেঙেনা নিজেই কাটি কৰি বেঙেনা ফুৰা চব বনাই দিলোঁ বেচন দি পেলাই এই বস্তুটো আপোনালোকে খাই নেকে জনাবচোন ফৰিং বহুতে নাখায় আকৌ কিবা ঘিন বুলি কয় হেৰি বুলি কয় কিন্তু অসমীয়া মানুহ প্ৰায় ভাগিয়ে এই বস্তুটো খায় আৰু নাগালেণ্ডতো এইটো বস্তু আগৰ পৰাই চলে বস্তে অসমীয়া মানুহবোৰে এই ধান কটা টাইমত খায় কিন্তু আৰু বহুতকেইটা ফৰিং ওলায় সেইটো নাখায় এই ফৰিঙটোহে এই খৰিংটো কি তামোলী ফৰিং বুলি কয় সেইকাৰণে খায় আৰু সবেই নাখায় ঘীণ কৰে হেৰি কৰে আমি হ'লে চবেই খাওঁ এই বৈ নাখাই পেলাই আঁতৰি আছেনে গোন্ধটোৱে বেয়া পায় বোলে আমি হ'লে খাই দিওঁ আৰু গোটেইকেইটা চলি যায় আৰু চাটনি বনালে ভাল লাগে একো নিয়চনা দি বোলে আজি বোলে চবৰে কিবা হাত বিষ বো কাৰোবাৰ ভৰি বিষ কঁকাল বিষ চাটনি নহ'বগৈ আৰু আজি এনেকৈয়ে খাবগৈ লাগিব ৰ'ব আপোনালোকক কেনেকৈ খাইনো এদিন খাই দেখুৱাই দিছিলি কিনে এনেকৈ লৈ পেলাই মুখত ভৰাই দিলোঁ এইবাৰ মচৰ মচৰ মাৰি দিওঁ এনেকৈ খাই দিওঁ আৰু